আৰক্ষীলৈ গুলি ডকাইতৰ আৰক্ষীৰ প্ৰত্যুত্তৰত গুলিবিদ্ধ ডকাইত হোজাইৰ মুৰাছাৰত নিশা আৰক্ষী আৰু ডকাইতৰ মাজত গুলিয়াগুলি বাইকত অহা ডকাইতক ৰ'বলৈ নিৰ্দেশ দিয়াৰ পাছতেই আৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰিলে ডকাইতে প্ৰত্যুত্তৰত আৰক্ষীয়ে কেইবাজাই গুলীচালনা কৰাত আহত হয় এটা ডকাইত আহত ডকাইতটো ছাইদুল আলম পিষ্টলৰ আৱাজ পাইছোঁ পিষ্টলৰ আৱাজ পাছত হোৱাৰ পাছত মই টাইম দেখিলোঁ এতিয়া ৰাতি এটা 23 মিনিট হৈছে 23 মিনিট হোৱাৰ পাছত আৰু এটা 10 মিনিট পাছত মাৰিছে একটা 33 মিনিটত তাৰ পাছত আৰু 5 মিনিট আৰু 15 মিনিটমান পাছত আৰু দুটা আৱাজ শুনিছোঁ দুয়োখন ভৰিতে গুলীবিদ্ধ ছাইদুল ডকাইতটোৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে এটা 7.65 mm পিষ্টল হোজাইৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলীয়ে এক গোপন সূত্ৰৰ পমখেদি চলাইছিল অভিযান সম্প্ৰতি হোজাইৰ হাস্পতালত চিকিৎসাধীন গুলীবিদ্ধ ডকাইতটো দবকাৰ পৰা আব্দুল হাকিম News18 অসম নৰ্থ ইষ্ট